তুমি যিদিনা প্ৰেমত পৰিবা, তোমাৰ দুচকুৱে যেতিয়া অভিমান সিঁচে, তুমি হেৰাই যোৱা মোৰ অনুভৱৰ কোনোবা অজান কোণত। তুমি হয়তো গমকে নোপোৱা দিয়াৰ অনামিকা চৌধুৰী। কথনৰ মাজে মাজে হাঁহিৰে অলংকাৰ সানি যেতিয়া আকুল কৰা মোক, অনুৰাগী হয় তোমাৰো হৃদয়ে, তুমি হয়তো অনুভৱ নকৰা দিয়াৰ অনামিকা চৌধুৰী। মোৰ বিশ্বাস তুমিও এদিন প্ৰেমত পৰিবা, সপোনে এদিন আগুচি ধৰিব, দিঠকে বাৰে বাৰে আমনি কৰিব। তুমি তাত থাকিবা আৰু তোমাৰ অনুৰাগী হৃদয় মোৰ লগত থাকিব। তথাপিও তুমি গমকে নাপাবা দিয়াৰ অনামিকা চৌধুৰী। তোমাৰ উকা জীৱনত প্ৰতিটো ৰঙীন হেঁপাহৰ কাৰণ হৈ ৰম মই। মোৰ স্মৃতিয়ে অনুৰাগ বিলাই দিব, মোৰ স্মৃতিত এদিন অকলে হাঁহিবা। আহ কি মধুৰ অনুভৱ, গোলাপী ওঠৰ প্ৰতিটো শব্দৰ আঁৰত লুকাই থাকিম মই। এনেকুৱা লাগিব যেন হিন্দী অসমীয়াৰ প্ৰতিটো ৰোমান্টিক গান তোমাৰ বাবেই ৰচিত বুলি তুমি অনুভৱ কৰিবা। আৰু মই তোমাৰ দৃষ্টিত পৃথিৱীৰ আটাইতকৈ ধুনীয়া মানুহজন হৈ ৰম। নেদেখাজনৰ ওচৰত তুমি মোক খুজিবা, জনমে জনমে মোৰ হৈ থকাৰ সপোন ৰচিবা। তেতিয়ালৈকে তুমি গভীৰ প্ৰেমত পৰি থাকিবা, হয়তো তুমি অনুভৱ নকৰিবা দিয়াৰ অনামিকা চৌধুৰী। মই অপেক্ষা কৰি আছো সেই দিনটোলৈ, যিদিনা আহিবা ভালপোৱা বিচাৰি ভালপোৱাৰ পৃথিৱীলৈ। ৱেলকাম টু দ্য ৱৰ্ল্ড অফ লাভ দিয়াৰ অনামিকা চৌধুৰী। ৱেলকাম।